স্থায়ী শিক্ষক নিযুক্তি প্রক্রিয়াত ভুয়া শিক্ষক সন্দেহজনক শিক্ষকে আবেদন করার অভিযোগ শিক্ষা সঞ্চালকৰ 5791 ঠিকাভিত্তিক শিক্ষকৰ নথিৰ হ'ব পুনৰীক্ষণ রাজ্য সরকারৰ স্টেট পুল আৰু ঠিকাভিত্তিক শিক্ষকৰ নিযুক্তিৰ ক্ষেত্ৰত পোহৰলৈ আহিছে আন এক ভয়ানক তথ্য সোমবাৰে খানাপাৰাত নিয়মীয়া শিক্ষক হিচাপে নিযুক্তি প্ৰদান কৰা হৈছিল 23956 গৰাকী ঠিকাভিত্তিক শিক্ষকক কিন্তু 12 বছৰৰ পিছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰা নিয়মীয়া নিযুক্তিৰ বাছনিত নাম নুঠিল 5791 গৰাকী শিক্ষকৰ কিন্তু কিয় নিযুক্তি লাভ নকৰিলে 5791 গৰাকী শিক্ষকে কাৰণ নিয়মীয়া শিক্ষকৰ নিযুক্তিৰ বাবে কৰা আবেদনত ওলাইছে ভুৱা শিক্ষক এইসকল শিক্ষক সন্দেহজনক বুলি অভিযোগ তুলিছে এটা পক্ষই যাৰ বাবে শিক্ষা বিভাগৰ সিদ্ধান্ত পুনৰ নিৰীক্ষণ কৰা হ'ব এইসকল শিক্ষকৰ নথি এইটো কেনচেল হোৱা নাই আমি ৱেবছাইটত আমাৰ যিটো d.assam.gov.in এই ৱেবছাইটটোত আমি গোটেইখিনি আমাৰ নটিচ আমাৰ ইনষ্ট্ৰাকশ্যনখিনি তেওঁলোকক আমি ৱেবছাইটত আপলোডিং দিয়ে আছোঁ তাতে আমি জনাইছোঁ যে এইখিনি আমি পাব্লিছো কৰিছোঁ যিখিনি আমি হোল্ডত ৰখা হৈছে যিহেতু তেওঁলোক অৰিজিনেল এমপ্লয় এছএছএছ আৰু তেওঁলোকে ভেৰিফিকেশ্যনটো কৰি দিলে অথেণ্টিকেশ্যনটো কৰি দিলে আমি শীঘ্ৰেই সেইখিনি এপইণ্টমেণ্ট লেটাৰ ইছ্যু কৰিবলৈ কাৰণে আমি চেষ্টা কৰিম বিসংগতিপূৰ্ণ নথিৰে দীৰ্ঘদিনৰ পৰা শিক্ষকৰ চাকৰি কৰি আছিল এইসকল শিক্ষকে ক'ৰবাত যদি নথিত খেলি মেলি আন ক'ৰবাত আকৌ বিদ্যালয় একত্ৰীকৰণৰ বাবে হোৱা নাই নিয়মীয়াকৰণ এইখিনি আমি বেলেগ একো নাই ৰিভেৰিফিকেশ্যন কৰিছোঁ আৰু কেণ্ডিডেটখিনিক আমি নটিচ কৰিবলৈ জনোৱা হৈছে গতিকে এইটো প্ৰচেছ আমাৰ লগত অকণমান কোঅপাৰেট কৰিলে ভাল হয় যাতে আমি হুৰাহুৰিত যাতে মানে ভুল কেণ্ডিডেটক নিযুক্তি যাতে নাপায় এই পুনৰীক্ষণৰ বাবে বৰ্তমান বন্ধ কৰি ৰখা হৈছে নিযুক্তি প্ৰক্ৰিয়া কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ